খৰণীয়া কোছাৰীৰ জনজাতীয় মৰ্যাদা প্ৰত্যাহাৰ ন্যায়ালয়ৰ নিৰ্দেশৰ পিছত সিদ্ধান্ত প্ৰত্যাহাৰ চৰকাৰৰ খৰণীয়া কোছাৰীসকলক দিয়া নহব এছটিৰ প্ৰমাণপত্ৰ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এক কঠোৰ নিৰ্দেশৰ পিছতে খৰণীয়া কোছাৰীসকলক জাতিগত প্ৰমাণপত্ৰ প্ৰদানৰ জৰিয়তে চৰকাৰে যি অনুসূচিত জনজাতিৰ মৰ্যাদা প্ৰদান কৰিছিল সেয়া প্ৰত্যাহাৰ কৰা হৈছে ন্যায়ালয়ৰ নিৰ্দেশৰ পিছতে খৰণীয়া কোছাৰীসকলক অনুসূচিত জনজাতিৰ প্ৰমাণপত্ৰ প্ৰদানৰ পূৰ্বৰ যি সিদ্ধান্ত আছিল চৰকাৰৰ সেয়া প্ৰত্যাহাৰ কৰা হৈছে খৰণীয়া কোছাৰীসকলক অনুসূচিত জনজাতিৰ প্ৰমাণপত্ৰ আইনৰ কোন বিধি অনুসৰি প্ৰদান কৰা হৈছে তাৰ ব্যাখ্যা আগবঢ়াবলৈ ন্যায়ালয়ে নিৰ্দেশ দিয়ে জনজাতি পৰিক্ৰমা বিভাগ ইফালে সদৌ অসম ট্ৰাইবেল সংঘয়ো অনুসূচিত জনজাতিৰ প্ৰমাণপত্ৰ দিব নোৱাৰিব খৰণীয়া কোছাৰীসকলক ট্ৰাইবেল সংঘই কেৱল প্ৰমাণপত্ৰ প্ৰদানৰ ক্ষেত্ৰত প্ৰাথমিক অনুসন্ধানৰ প্ৰতিবেদনহে দিব পাৰিব উল্লেখ্য যে 2018 চনৰ এক বৈঠকৰ ভিত্তিতে খৰণীয়া কোছাৰীসকলক এছটিৰ প্ৰমাণপত্ৰ দি থকা হৈছিল 2018 চনৰ 5 জুনত চৰকাৰে এই জনজাতিকৰণৰ জাননী দিছিল আৰু এই জাননী প্ৰত্যাহাৰৰ বাবে নিৰ্দেশ দিলে ন্যায়ালয়ে এখন পিআইএল আৰু এখন লেখ আবেদনৰ ভিত্তিত ন্যায়ালয়ে দিছে এই ৰায় ইফালে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ৰায় সন্দৰ্ভত খৰণীয়া কোছাৰী ছাত্ৰ সংঘই প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয় যে গুৱাহাটী উচ্চ ন্যায়ালয়ে খৰণীয়া কোছাৰীৰ প্ৰমাণপত্ৰৰ জাননীহে প্ৰত্যাহাৰ কৰিছে জনজাতিৰ মৰ্যাদা কৰ্তন কৰা হোৱা নাই খৰণীয়া কোছাৰীসকলক জনজাতিৰ মৰ্যাদা কৰ্তন কৰা হল বা খৰণীয়া কোছাৰীসকলক জনজাতি প্ৰমাণপত্ৰ দিব নালাগে খৰণীয়া কোছাৰী জনগোষ্ঠী জনজাতি নহয় বুলি গুৱাহাটী মহামান্য উচ্চ ন্যায়ালয়ে তেওঁলোকৰ যেটো ফাইনাল ভাৰ্ডিক্ট এত কোনো ধৰণৰ কথা উল্লেখ কৰা নাই আজি তাৰিখত যদি খৰণীয়া কোছাৰীসকল জনজাতি নহয় তেতিয়া হলে অসমৰ কেইবাটাও জনজাতি নহব ইফালে ন্যায়ালয়ৰ এই নিৰ্দেশৰ পিছত ৰাজনৈতিক ভৱিষ্যত অন্ধকাৰাচ্ছন্ন হ'ব নেকি সাংসদ নৱ খৰণীয়াৰ জনজাতিৰ বাবে সংৰক্ষিত আসনৰ পৰা সাংসদ হিচাপে দুবাৰকৈ নিৰ্বাচিত হৈছে নৱ খৰণীয়া গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এই ৰায়ে সাংসদজনৰ ৰাজনৈতিক কেৰিয়াৰ শেষ কৰিব নেকি মই হ'ব তেওঁলোকৰ আমাৰ কোছাৰীসকলৰ হিষ্ট্ৰী সম্পৰ্কত কিছু নলেজ কম আছে বা তেওঁলোকে হতুৰ লগত লগা হলে নিজৰ মাজত কেনেকৈ লাগিব পাৰে এনেকুৱা ধৰণৰ অলপ বদ মেজাজি বা অলপ এনেকুৱা ধৰণৰ কিছু ব্যক্তিৰ কাৰণে হয়তো এনেকুৱা এটা পৰিস্থিতি হৈছে সাংসদ নৱ খৰণীয়াই লগতে কয় যে মোৰ বিৰুদ্ধে বিভিন্নজনে ৰাজনৈতিক ষড়যন্ত্ৰত লিপ্ত হৈছে কিন্তু কোনেও মোৰ নোম এডালো লৰাব নোৱাৰে যিসব মানুহে এইখিনি কাৰণে কৰি আছে সেই সকলে কিন্তু সদায় চেষ্টা কৰি আছে নৱ খৰণীয়াক কেনেকৈ তেওঁলোকে ৰাজনৈতিকভাৱে হেক কৰিব পাৰে তেওঁলোকে ইলেকশ্যনটো নোৱাৰে তেওঁলোকে এনেকুৱা ধৰণে কৰিব পাৰে নেকি কিন্তু মই আজি আপোনালোকৰ জৰিয়তে কৈছোঁ যে তেওঁলোকে নৱ খৰণীয়া এডাল নম লৰাব নোৱাৰে ইফালে বিষয়টো সন্দৰ্ভত মন্ত্ৰী পীযুষ হাজৰিকাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয় যে খৰণীয়া কোছাৰীসকল জনজাতি হৈ থকাটো মই বিচাৰোঁ উচ্চতম ন্যায়ালয়ে যদি কৰিছে মই উচ্চতম ন্যায়ালয়ৰ ওপৰত বিশেষকৈ ক'বলৈ মোৰ অসুবিধা কিন্তু অসমৰ খৰণীয়া কোছাৰীসকলে যদি তেওঁলোক এতিয়াতো তেখেত ট্ৰাইবেল হয় মই তেখেতলোক ট্ৰাইবেল হৈ থকাটো বিচাৰিম আৰু ব্যক্তিগত অভিমত কংগ্ৰেছ বিধায়ক জাকিৰ হুছেইন চিকদাৰে এই প্ৰসংগত মন্তব্য কৰি কয় যে বিজেপি চৰকাৰে ৬ জনগোষ্ঠীৰ জনজাতিকৰণ কৰাৰ বিপৰীতে এতিয়া এটা জনজাতিৰ মৰ্যাদা কৰ্তনতহে উঠি পৰি লাগিছে যিসকলক মৰ্যাদা দিয়াৰ কথা বিভিন্ন জাতি জনগোষ্ঠীৰ যি মৰ্যাদা দিয়াৰ কথা বিজেপি আগতে চিৰি কৈছিল আজিৰ তাৰিখতো কাকো দিয়া নাই বৰঞ্চ যি মৰ্যাদা দিয়া হৈছিল সেইবিলাকো বাতিল কৰি আছে ৰাইজৰ কাঠগড়াত থিয় হলে যদি ৰাইজৰ অন্যায় কৰিছে ৰাইজে তাৰ উপযুক্ত জবাব দিব অৱশ্যে গুৱাহাটী উচ্চ ন্যায়ালয়ে দিয়া শেহতীয়া ৰায় লগতে এই কথাও স্পষ্ট কৰি দিয়া হৈছে যে ৰাজ্য চৰকাৰে যদি বিচাৰে তেন্তে খৰণীয়া কোছাৰীসকলক সাংবিধানিক ব্যৱস্থাৰ অধীনত অনুসূচিত জনজাতিৰ অন্তৰ্ভুক্ত কৰাৰ প্ৰচেষ্টা হাতত ল'ব পাৰিব ব্যুৰ' ৰিপৰ্ট DY365